মিজোরামৰ ৰাজধানী আইজলৰ পৰা মাত্ৰ 21 কিলোমিটাৰ নিলগৰ চাইৰাঙত নিৰ্মাণ কৰি থকা হৈছিল এখন ৰেলৱেৰ দলং। খুব দুটা পাহাৰীয়া অঞ্চল সংযোগ কৰি নিৰ্মাণ কৰা হৈছিল ৰেলৱে দলংখন। দলংৰ কাম চলি আছিল তেতিয়া। তলে ওপৰে প্ৰায় 50 গৰাকী শ্ৰমিকে কাম কৰি আছিল। তাৰ মাজতে হঠাৎ খহি পৰিল লোহাৰ দলংখন। আৰু তাৰ পিছতেই সৃষ্টি হ'ল হাহাকাৰময় পৰিস্থিতি। দলঙৰ ওপৰত কাম কৰি থকা কোনোবা শ্ৰমিকৰ যদি সু উচ্চ দলঙৰ পৰা তললৈ পৰি মৃত্যু ঘটিল, কোনোবাজনৰ ভাগি পৰা দলঙৰ লোহাৰ টুকুৰা পৰি মৃত্যু হ'ল। এনেদৰেই 17 শ্ৰমিকৰ মৃত্যু হোৱাৰ লগতে আহত হয় বহুকেইজন। ঘটনাত অধিক লোকৰ মৃত্যুৰ আশংকাৰো সৃষ্টি হৈছে। পুৱা প্ৰায় 10 বজাত সংঘটিত দুৰ্ঘটনাটোত প্ৰাণ হেৰুওৱাসকলৰ বাবে শোক প্ৰকাশ কৰি মুখ্যমন্ত্ৰী জোৰাম থাংগাই ঘটনাস্থলীত ক্ষিপ্ৰতাৰে উদ্ধাৰ অভিযান চলি থকাৰ কথা প্ৰকাশ কৰে। ইপিনে ঘটনাৰ পিছতে উত্তৰ পূব সীমান্ত ৰেলৱেৰ শিলচৰৰ কাৰ্যালয়ৰ আঞ্চনীয়া চিকিৎসকৰ দল ঘটনাস্থলীলৈ ৰাওনা হয়। লগতে উত্তৰ পূব সীমান্ত ৰেলৱেৰ নিৰ্মাণ বিভাগৰ মহাপ্ৰবন্ধক সুনীল কুমাৰ ঝাও গুৱাহাটীৰ পৰা আইজললৈ ৰাওনা হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুৰ্ভাগ্যজনক ঘটনাটোত শোক প্ৰকাশ কৰাৰ লগতে মৃত লোকসকলৰ পৰিয়ালক 2,00,000 টকা আৰু আহতসকলক 50,000 টকাৰ ক্ষতিপূৰণ দিয়াৰ কথা ঘোষণা কৰিছে। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়েও শোক প্ৰকাশ কৰিছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।